নমস্কাৰ প্ৰিয় দৰ্শক, প্ৰীতি সম্ভাষণ জনাই মই গীতালে আপোনালোক সদৌতিকে আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় অনুষ্ঠান আজিৰ অতিথিৰ মাজলৈ। প্ৰিয় দৰ্শক, আমি প্ৰত্যেকে জানো যে জীৱন আৰু অভিনয় যেন একেটি মুদ্ৰাৰ দুপিঠিহে মাত্ৰ। কাৰণ সঁচা অৰ্থত ক'বলৈ গ'লে জন্মৰ পৰা মৃত্যুলৈকে জীৱন নাটত আমি কেৱল অভিনয় কৰিয়েই গৈছোঁ, নহয়নে? অভিনয়ৰ কথা উলিয়াইছোঁ যিহেতু আপোনালোকে নিশ্চয় গম পাইছে যে আজিৰ অতিথিত আমাৰ আমন্ত্ৰিত অতিথি কোন, নিশ্চয় অভিনয়ৰ লগতে জড়িত হ'ব লাগিব। হয়, আপোনালোকে ঠিকেই ধৰিছে, আজি আমাৰ সৈতে উপস্থিত আছে অসমৰ চিনেমা জগতৰ তথা নাট্য জগতৰ এগৰাকী বলিষ্ঠ তথা জনপ্ৰিয় অভিনেতা, আমাৰ আটাইৰে মৰমৰ আটাইৰে শ্ৰদ্ধাৰ জয়ন্ত দাস ডাঙৰীয়া। আপোনাক স্বাগতম জনাইছোঁ আজিৰ অতিথিৰ মাজত। ধন্যবাদ। জয়ন্তদা, আজি বহুদিনৰ পাছত আপুনি দূৰদৰ্শনলৈ আহিছে, আপোনাৰ মনোভাৱৰ বিষয়ে জানিবলৈ বিচাৰিছোঁ। এই দূৰদৰ্শনৰ লগত মোৰ অলপ বেলেগ ধৰণৰ জড়িত। মই যেনে ইয়াতে হোৱা প্ৰথম যিখন টেলিফিল্ম ঠিকনা লক্ষ্য চৌধুৰীৰ, সেইখনত মই অভিনয় কৰিছোঁ। প্ৰথম শিশু নাট যিখন মোৰ ৰচনা আছিল, মই ডাইৰেকশ্যন কৰিছিলোঁ, তেতিয়া দূৰদৰ্শন আছিলে MMC হস্পিটেলত। তাৰপিছত যেতিয়া মই ঠিক কৰিলোঁ যে মই বিভিন্ন ধৰণৰ চৰিত্ৰ কৰিম, বিভিন্ন ধৰণৰ কিতাপ ল'ম, তে এই গোটেই কাৰবাৰবিলাক আমি তেতিয়া দূৰদৰ্শনৰ লগত জড়িত হোৱাৰ লগে লগে আমি যেন এক্সপেৰিমেণ্ট কৰিব পালোঁ, পৰিচালনাতে হওক বা অভিনয়তে হওক। গতিকে এই দূৰদৰ্শনৰ লগত এটা সম্পৰ্ক বহুত পুৰণা আৰু খুব নিবিড়, নিশ্চিতভাৱে। আৰু সেই পুৰণা সম্পৰ্কবোৰ হয়তো এতিয়াও সজীৱ হৈ আছে, সজীৱ হৈ থাকে। জন্মদা, আমি প্ৰত্যেকে জানো যে আমাৰ জীৱনৰ চাৰিটা কাল, এটা হৈছে আপোনাৰ শৈশৱ, নহয় শিশু, শিশু সেইটোৱে শৈশৱ, তাৰপাছত কিশোৰ, কৈশোৰ, তাৰপাছত হৈছে বৃদ্ধা। গতিকে এই চাৰিটা কালৰ ভিতৰতে আটাইতকৈ উৎকৃষ্টতম আৰু সুন্দৰ সময়খিনিয়ে হৈছে আপোনাৰ শৈশৱ কালটো, নহয়নে? গতিকে আৰম্ভণিতে আপোনাৰ পৰা জানিবলৈ বিচাৰিছো আপোনাৰ সেই সোণোৱালী শৈশৱ দিনৰ বিষয়ে। সৰুকালটো বৰ মোৰ মানে দুটা এটা কথা মনত আছে। আমি ধৰক 62 যেতিয়া চাইনা ইণ্ডিয়াৰ যুদ্ধ হয়, আমাৰ চোতালতে গাঁত এটা খান্দিছিলে, তাতে আমাক সোমোৱাই ৰাখিছিলে, প্লেইনবিলাক একেবাৰে ঘৰৰ টিঙৰ লাগু নালাগু কৈ গৈছিলে, এনেকুৱা ধৰণৰ স্মৃতি। তাৰপিছত এজন শিশুৱে যিখিনি কৰিব লাগে শৈশৱ আৰু কৈশোৰলৈকে, সেইখিনি যিখিনি যি দৰকাৰ, সি মাছ মৰাই হওক, সি নদীত সাঁতোৰাই হওক, সি বেলেগ কিবাই হওক, যিমান মাৰ্বল খেলাই হওক, টাংগুটি খেলা, যিমান য'ত থাকে আছে, সকলোখিনিয়েই মই জীৱনত উপভোগ কৰিছো। গতিকে মোৰ দুখ পাবলগীয়া একো নাই, একো নাই। আৰু নিশ্চয় আপুনি যিহেতু শিশুসকলৰ এটা গুণ থাকে, শ্ৰীকৃষ্ণৰো আছিল দুষ্টামী, আছিলে। আমি আমাৰ আচলতে এতিয়া গুৱাহাটীখনে ডাঙৰ হ'ল, আমি যিখন গুৱাহাটীত জন্ম হৈছিল সেইখন আছিলে গাঁও গুৱাহাটী, জু ৰোডত পথাৰ, জি এছ ৰোডত পথাৰ, পথাৰত আমি মাছ মাৰিছিলোঁ, তাৰপিছত গুৱাহাটীখন বহল হ'ল। গতিকে সেই দুষ্টামীবিলাক আছিলে, যিবিলাক আমাৰ ধৰক ভেলাঘৰৰ দিনাখন আমি তেতিয়া বাঁহৰ বেৰা, কাঠৰ গেট, সেইবিলাক নি জুইত পুৰা, আৰু খুব পঢ়া শুনাৰ কথা সুধি থকা মানুহৰ ঘৰত এই কলিং বেলটোত গৈ পেলাই টেপ এটা মাৰি পলোৱা, ইত্যাদি আছিলে আছিলে যিখিনি কৰিছিলে। ডেফিনেটলি উজান বজাৰৰ ল'ৰা, তাতে উজান বজাৰৰ ল'ৰা, এটা আমাৰ অহংকাৰো আছিলে যে আমি গুৱাহাটী ওৱান, গতিকে আমাৰ আমাৰ যি মন যায় তাকে কৰিব পাৰোঁ, ইত্যাদি ধৰণৰ কথা। তাৰপাছত লাহে লাহে শৈশৱ কাল যোৱাৰ পাছত নিশ্চয় আপুনি স্কুলীয়া জীৱন আৰম্ভ কৰিলে। স্কুলীয়া জীৱনতো স্কুলীয়া জীৱনতো আৰম্ভ কৰিলোঁ। আৰম্ভ কৰাৰ লগে লগে মই একচুৱেলি ক্ৰিকেট প্লেয়াৰহে আছিলোঁ, মোৰ দেউতাহঁত আছিলে খেলাৰ, মাহঁত আছিলে নাটকৰ, গতিকে মই এটা কাল ক্ৰিকেটেই খেলিছোঁ। মই আছাম স্কুল টীম ৰিপ্ৰেজেণ্ট কৰিছোঁ, কলেজিয়েটত পঢ়িছিলোঁ আমি, আৰু সেইখিনি সময়ত চিনেমাই ইমান বেছি ক্ৰিয়া কৰিলে যে চিনেমা চাব লাগে, যেনেকে নহওক চিনেমা চাব লাগে। তেতিয়া গুৱাহাটী ৰিক্সাৱালাবিলাকৰ বেলবিলাক আছিল পিতলৰ, সেইটো বিক্ৰী কৰিলে 1 টকাত পায়, সেইটো চুৰ কৰি বিক্ৰী কৰোঁ, কৰি 15 পইচা 20 পইচা টিকেটৰ দাম, 35 পইচা ধোচা, 1 টকা এটা হ'লে হৈ যায় আৰু। বা আমাৰ ঘৰৰ ওচৰতে এটা খোৱাৰ আছিলে, একো নাথাকিলে মানুহৰ ঘৰৰ পৰা আনি গৰু আনি পেলাই তাতে ভৰাই দিলে 8 অনা এটা পোৱা যায়,
ঘোড়া এটা পঠিয়া ভরাব পারলে এক টাকা পাওয়া যায়, সেই সেনেকে ম্যানেজ টেনেজ করে খালি সিনেমা সিনেমা সিনেমা। আর নিকটবর্তী সিনেমা হলে আছিল সাগে আমার ফাঁসি বাজারের উর্বশী উর্বশী কেলভিন রূপশ্রী বিজুলি জোটে। আর যদি অকনমান ডাঙর হয়ে পেলে ডাঙর হয়ে অকনমান ডাঙরর সিনেমা চাবলে হলে দাদাহতর ভয়ত আমি ওলাব নোৱাৰো, সেইবিলাক হলত যাব নোৱাৰো। গুৱাহাটী গণ অকনমান গুৱাহাটী কোরবাত বদমাশি করলে কোরবাত মনে মনে সিনেমা চাব গেলে কোনোবা নহয় কোনোবাই দেখে আই ঘরত কই দিয়ে ঘরত লগে ঘরত লগে ধুলাই স্পট ধুলাই এটু আর সোধা পোছা নাই। গতি সেইবিলাক সিনেমা চাবলে আমি আকো সেই বিজুলি লৈ যাও, তাত দাদাহন না যায় মানে বিজুলি সিনেমা হল ইত্যাদি ধরনের যিখিনি আসলে ফুর্তি খেলা ধুলা হোক বন্ধু বান্ধবর লগত আনন্দ করা হোক যিমান যত আছিল সকলোখিনিয়েই উপভোগ করেছে। যেহেতু আপনি কইছে যে ক্রিকেটের লগত আপনি জড়িত আছে, আমি অভিনয় লৈকে পাছলৈ আহিম, গতিকে আপনার এই খেলা জীবনের বিষয়ে অল্প কোকসুন। খেলা জীবনত মানে মই একচুয়ালি ক্রিকেটে খেলেছিল, মোর দেউতাই ক্রিকেট আর টেনিস হেৰি আছিলে, মোর ডাঙর দাদা মাজু দাদা টেনিস হেৰি আছিলে, ডাঙর দাদা এনএস কোচ, মহে ক্রিকেটের প্রতি হেৰি হল, তাতে খেলি গৈছো বহু বছর খেলিলো। খেলি আহি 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 যেতিয়া মই মেট্রিক পাস করলো, মেট্রিক আক মানে দুবার মূরত পাস করেছিল, এবার ফেল করেছিল, কারণ যিজন লড়াই শৈশবতে সেই একেবারে ফাঁসি বাজারত গয় সিনেমা হল যদি ঘুরিব পারে নিশ্চয় দুবারে হব না? আর সেইটো নয় মেট্রিকত এবার সিক্সত দুবার তিনবার মই সর্বমুঠ ফেল করেছি খুব হেৰি। তারপরে সেই মেট্রিক দিয়ার সময় মেট্রিক যেটা পাস করলো তে মই প্রাগত এডমিশন ললো, কিন্তু মোক উদয়াদিত্য ভরালি স্যারে জোরজবস্তি কটনত ভরাই দিলে, উইকেট কিপার নাছিলে তেতিয়া মই স্টেট উইকেট কিপার, গতিকে জোরজবস্তি ভরাই দিলে। সেইখন সমাজত সোমোৱাৰ পিছতে মই লাহে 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 গম পালো যে মোৰ গাত যিটো রাজুগুণ্ডা নামৰ নামাকরণ আছে সেই নামাকরণটো আঁতৰাবৰ কাৰণে এইখনে এখন ঠাই ভাল মানুহ লগ পালো। তাৰপিছত আৰু পৰৱৰ্তীকালত যেতিয়া নাটক ছবিত সোমালো গোটেইখিনি এখন এখন সমুদ্র জোরজবস্তি আনিলে আমার খুব সিনিয়র হেৰি জাজ আমার উজ্জ্বল ভূঁয়া, সি আহি এদিন ক্যান্টিন বলে তো মাতাল ইমান মস্ত এনেই ইমান হেৰি তই নাটক নকর কিয়, জোরজবস্তি লৈ গল। তারপর অজিত বৈশ্য স্যার আহিলে আহি মোক নাটকর সেই হয়তো নাটকের টেস্ট আসিল কারণে হয়তো সি আকো ক্রিয়া করলে। তারপর দেখিল যে এইটু দেখুন একটা বেলেগ বেলেগ আমেজ পাওয়া যায় ভিতর অন্তর ভিতরে দেখুন একটা তৃপ্ত অনুভব করা যায়। সেনেকে সেনেকে আর মূর কপাল ভাল আছিল যে মই যিখিনি পরিচালক বা যিখিনি যিখিনির লগত মই সহযোগী হিসাবে কাম করেছিল গোটেইখিনি ওয়েল এন্ড গুড প্রতিষ্ঠিত পরিপক্ক জ্ঞানী পণ্ডিত তেওঁলোকৰ লগত পড়িলে যেটো হয় আৰু মই সেই ধরনের আসলতে মই কল্পটু আহে তেখেত হকল তুলসী তুলসীর লগত কল্পটু আর মুক্তি সেইটোৱে কথা একদম। এই যে আপনি নাটক প্রথমতে হয়তো নিশ্চয় মঞ্চ নাটকে আরম্ভ করেছিল, মঞ্চ নাটকে আছে, তারপর আপনি সিনেমা লৈ আহি, তারপর আমি সিনেমা লৈ আহিলো। এই যাত্রা সম্পর্কে কথা, এই যাত্রা সম্পর্কে মানে নাটক করে গৈ আছো, হয় নাটক করে গিয়ে আছো। এদিন খবর আহিল যে এনেকে তোক এনেকে সঞ্জীব হাজরিকাই সঞ্জীব দাই কলে যে এনেকে সিন্দুর বলে সিনেমা এখন হয়ে আছে, তুমি আর ইন্দ্রবনিয়া যাবা, গৈ পেলাই এনেকে তাতে দুটা ডাইলগ আছে কব লাগে মানুষের ভিড়ের মাজত। আমি জুনিয়র আর্টিস্ট, জুনিয়র আর্টিস্ট হিসাবে আমি এটা নে দুটা ডাইলগ কলো। তারপিছতে এদিন খবর আহিল যে তোক হেৰি বিচারিছে, নিব বৰুৱাই বিচারিছে। আমি নাটক এখন করেছিল আমার নাট্য মন্দিরত, নিবদা নিবদাই বিচারা বলে কোথাও অল্প ভয় লাগিল, কারণ মানে কি সেইবোৰ মানুহ ঘরের ওসর মানুষ যদিও তেখেতসকলৰ পৰা আমি বুজাত হাত দি আছিলোঁ কাৰণে আমি অলপ দূরে দূরে আমি দূরে দূরে নিবদাই বিচারা বলে কোথাও গলো। বোলো নিবদা মোক বিচারিছিলে, বোলে তই পুলিনদার ললা নাকি? বোলো অ। বোলে কেই নম্বর? বোলো তিন নম্বর। বোলে তই বোলে নাটক কর? মই বোলো হয়। বোলে যা এটা কাম কর, এই জিন্স দুটা ল, টি শার্ট দুটা ল, লৈ পেলাই ইমিডিয়েট আহ সিনেমা করব লাগিব। বলো হয় নাকি? গলো, গৈ তেতিয়া সেই শকুন্তলা শঙ্কর জোসেফ আলী সেকেন্ড দ্বিতীয় ছবি, সেই তারপরা যেটা আরম্ভ হল আর ঈশ্বরের কৃপাত রাইজর আশীর্বাদত
গৈ আছো নিৰৱচ্ছিন্নভাৱে এতিয়াও চলি আছে। এই যে আপুনি মঞ্চৰ নাটকৰ পৰা চিনেমালৈ যিটো সুযোগ পালে, সেই সময়ত আপোনাৰ কেনে মনোভাৱ হৈছিলে বাৰু? আনন্দ মানে আচলতে আমি কোনোদিন আমাৰ কোনো এইম নাছিলে যে নাটক কৰিছো মানে নাটকৰ পিছত চিনেমা কৰিম, চিনেমাৰ পিছত চিৰিয়েল, আমাৰ কোনো এইম নাছিলে। নাটক কৰিছো ভাল লাগিছে, নিচা এটা। আৰু আমাৰ মোৰ বিশেষকৈ ঘৰত ঢাকি থোৱা ভাত আছে, ৰাতি যেনেকে দেৰিকৈ নাযাওঁ কিয় ঢাকি থোৱা ভাত আছে, ভাতৰ কোনো প্ৰব্লেম নাই, গতিকে কৰি যা। আৰু মা দেউতাও এনেকুৱা আছিল যে কেতিয়াও জোৰ দিয়া নাছিলে যে তই মোক নকৰ কিয়, তই মোক নকৰ কিয়, দেখিছে যে ইয়াতে আনন্দ পাইছে। আৰু মই এটা নাকাম্মা কামচোৰ মানুহ এটা যেতিয়া কাম কৰিছো, মা দেউতাই ভালেই পালে যে কিবা এটা লাগিছে। সেইটো আছিলে, আমাৰ কোনো ধৰণৰ হেৰি নাছিলে, মানে ঠিক পেচা নাছিলে, এটা নিচা নিচা। এই নিচা লাহে লাহে গৈ কেতিয়া পেচালৈ ৰূপান্তৰিত হ'ল? পেচালৈ ৰূপান্তৰিত হ'ল যেতিয়া এটা সময়ত গম পালো যে মোক আমাক লৈ পেলাই অকণমান বেপাৰ বাণিজ্য ভাল হৈছে ৰাইজৰ, তেতিয়া লাহে লাহে দুটা এটা পইচা খোজা হ'লো, কোনোবাই দিয়ে কোনোবাই নিদিয়ে, কোনোবাই আকৌ কয় আজি বৃহস্পতিবাৰ গডৰেজ নুচু, আজি কিবা এনেকুৱা, এইবিলাক বহুত কথা থাকি গ'ল অজুহাত এইবিলাক। আৰু তাৰপিছত আৰু মোৰ প্ৰব্লেম নহ'ল কিয়, মই চাকৰি সাংস্কৃতিক সঞ্চালকালয়ত মই চাকৰি পাই গ'লো 84, গতিকে মোৰ মানিটেৰি মোৰ প্ৰব্লেম নাছিলে, আৰু মা দেউতাৰ নিজৰ উপাৰ্জন আছিলে, মা দেউতাক পইচা দিব নালাগে, গতিকে তেতিয়া 900-1200 টকা দৰমহা পাওঁ, বহুত যথেষ্ট। আৰু মইনুল হক, মই এনেকে কমলা শইকীয়া দাই, আমি চাউণ্ড এণ্ড কমেডি বুলি এটা কমেডি অনুষ্ঠান কৰোঁ, তাৰ পৰাও পইচা আহে, গতিকে যিখিনি পইচাৰ প্ৰয়োজন। আৰু ৰেডিঅ'ত তেতিয়া যুৱবাণী কৰোঁ, ইয়াতো কিবা চিৰিয়েল কৰোঁ, অমুক তমুক চলি থাকে, গতিকে মানিটেৰি প্ৰব্লেম নাছিলে। আচ্ছা, গতিকে সিমান বেছি পইচাৰ পিছত আমি দৌৰিব লগা হোৱা নাছিলে। গতিকে কি এই যে মই কলো নিচাৰ পৰা পেচা, গতিকে এই পেচা ভাৱটো চাগে আপোনাৰ বহুত দেৰিকৈ মনলৈ আহিল, বহুত দেৰিকৈ। আৰু এই পেচাৰ ভাৱটো মোক মনত সুমুৱাই দিলে শ্ৰদ্ধেয় নিপুণ গোস্বামীদেৱে। আমি এবাৰ এই নগাঁৱৰ পৰা দুজন আহি আছিলোঁ, আহি এনেকে হেৰিতে মাছ কিনি বুলি ক'লে নিপুণ দাই, তাৰপিছতে মাছ কিনিব লওঁতে মই বোলো মোৰ পইচা নাই নিপুণ দা, বোলে কিয় কালি এটা তোমাক পেকেট দিছিলে ন, কি কৰিলা? বোলো এইটো গাড়ীৰ আগত আছে, বোলে আনাচোন খুলি চোৱা, খুলি চালো যে পইচা আছে দেখোন, মই বোলো পইচা দিয়ে নেকি এনেকে উদ্বোধন কৰিলে, বোলে মই কৈছিলো আৰু পইচা ল'ব লাগে, কাৰণ তুমি সময় নষ্ট কৰি আহিবা, তুমি এটা হেৰিত আহিবা, তোমাক বিচাৰিছে কাৰণেহে তুমি আহিছা, তুমিতো নিজে অহা নাই, গতিকে ন্যূনতম যিখিনি হয় সেইখিনি ল'বা। তাৰপিছতে মই বোলো অঁ হয় দেখোন, সেই ধৰণৰ। আৰু মই কৈছোৱে মানিটেৰি ইমান প্ৰব্লেম নাছিলে, যোনে যি দিছে দিছে। আৰু এতিয়া খালি অকণমান আকৰ গোজ যে নহয় এইটো দিন দিলে মই নকৰোঁ, লাগিলে নকৰোঁ, আকৰ গোজ মানে লাগিবই কথা খাৰে চাগে, একদম কামত লাগিব। আৰু নিপুণৰ পৰা বহুত কথা শিকিছো, অভিনয় কেনেকে কৰে, কেনেকে হেৰি কৰে, বহুত কথা নিপুণৰ পৰাই মই বহুত কথা শিকিছো। এই যে জয়ন্ত দা, অভিনয়ৰ কথা কৈছো যে এগৰাকী অভিনেতাৰ বাবে আপোনাৰ নাটকৰ যি অভিনয়, অভিনয়ৰ শিক্ষাৰ প্ৰয়োজনীয়তা আছে বুলি আপুনি ভাবে নেকি? শিক্ষাৰ মানে একচুৱেলি এইটো অকণমান মানে অলপমান কন্ট্ৰভাৰ্চিয়েল কথা। ঘটনাটো হৈছে কি, এতিয়া যিখিনি কথা কম অভিজ্ঞতাৰ দ্বাৰাহে কম, আৰু এতিয়া শিক্ষাতকৈ ডাঙৰ কথা হৈছে যে তেজত আছে নাই, তেজত হয় তেজত আছে নাই, সেই তেজটোত যদি আছে তেতিয়াহ'লে তাক যদি ইম্প্ৰুভ কৰে সি নিশ্চয় আগুৱাই যাব পাৰিব বুলি মোৰ ধাৰণা। আৰু তেজত নাথাকিলেও যদি চিনচিয়াৰলি নিষ্ঠাৰে কৰি যায় সেইটো এটা সাফল্য পাব পাৰে, গতিকে এই বস্তুটোত। আৰু শিক্ষা মানে কি, কিনো শিকাব, গ্ৰামাৰখিনিহে শিকাব যে এনেকে লুক দিব লাগে, এনেকে লাউড ডাইলগ ক'ব লাগে, এয়া কৰিব লাগে, কিন্তু অভিনয়ৰ যিটো অভিনয় যিটো সেইটো ভিতৰৰ পৰা আহিব, সেই ভিতৰৰ পৰা আহিব। মই যেতিয়া অভিনয় কৰোঁ, মই অভিনয় নকৰোঁ, মোক ভিতৰৰ পৰা যিধৰণে আহে মই সেইধৰণেই কৰোঁ। আচ্ছা, গতিকে মই অংক কৰি অভিনয় নকৰোঁ যে এইটো ডাইলগ ক'লে হাতখন ইয়াতে থ'ম, এইটো ডাইলগত চাম, মোৰ সেইটো নাই, ভিতৰৰ পৰা যিটো আহিছে সেইটোৱে মই কৰোঁ। তাৰমানে যিটো চৰিত্ৰ দিয়া হয় একান্তভাৱে, তাৰ একান্তভাৱে তাক তাক চৰিত্ৰটোক মই কৰোঁ, নিষ্ঠাৰে কৰোঁ। তাৰ কাৰণে মই কোনোবাই ভাল পাইছে ভাল বেয়া পাইছে সেইটো পিছৰ কথা, আটাইতকৈ ডাঙৰ কথা যে মই নিজে ছেটিছফাইড হয়নে নহয়, মই নিজে সুখী হয়নে নহয়, সেইটো কমেডিয়ে হওক, ভিলেইনে হওক, চৰিত্ৰ অভিনেতাই হওক, যি চৰিত্ৰই নহওক কিয়, মই কৰি আনন্দ পালোঁ নাই, যদি মই পালোঁ
ৰাইজেও পাব সেইটোৱে। এই যে আপুনি ৰবীন্দ্ৰ ভৱনত যেতিয়া আপুনি চাকৰি কৰি আছিল সেইখিনি সময়তো আপুনি বহুতো বিজ্ঞ বুদ্ধিজীৱীৰ সংস্পৰ্শলৈ আহিছিল, সেই সম্পৰ্কে অলপ কওকচোন কাকাক লগ পাইছিল সেইখিনি সময়ত? এতিয়া পৰিচালক হিচাপে দুলাল ৰয় ছাৰ, পবিত্ৰ কুমাৰ ডেকা, কৃষ্ণমূৰ্তি হাজৰিকা, সঞ্জীৱ হাজৰিকা, আৰু অভিনেতা হিচাপে তপন দাস, আমাৰ বিদ্যুৎ চক্ৰৱৰ্তী তেখেত পৰিচালকো আছিলে, প্ৰবীণ হাজৰিকা, মাইনুল হক, সুৰজিৎ গগৈ, এই গোটেই দিগ্গজ যিখিনি আছিলে তেওঁলোক পৰিপক্ক আৰু। গতিকে তেওঁলোকৰ লগত সৰু সুৰা চৰিত্ৰ কৰি যেতিয়া বুজি উঠিলো সকলোৰে অভিনয়, মই এতিয়াও কোনোবাই অভিনয় কৰিলে মই চাওঁ কেনেকৈনো ইমান ধুনীয়া অভিনয় কৰে, মই কিয়নো কৰিব নোৱাৰো, চেষ্টা কৰোঁ। গতিকে সেই আৰু কিছু মানুহ আছিলে সেইখিনি নাটকৰ ছবিত, এতিয়া নিপ বৰুৱা হওক, মুনীন বৰুৱা হওক, দাৰা আহমেদ, আৰু মোৰ গোটেই জীৱনৰ চিন্তাধাৰা সলনি কৰি দিয়া এজনেই মানুহ, সেইজন হ'ল ভৱেন শইকীয়া ছাৰ। ভৱেন শইকীয়া ছাৰক লগ পোৱাৰ পিছত মই গম পালোঁ যে জীৱনটো আচলতে এইধৰণে কথাই। আৰু গতিকে মই যিখিনি মানুহৰ লগত কাম কৰিছোঁ খুব ভাল মানুহৰ লগত কাম কৰিছোঁ, ঈশ্বৰক এইকাৰণে ধন্যবাদ যে মোক এটা ট্ৰেন্সফাৰ কৰোঁতে, গুণ্ডাৰ পৰা মানুহলৈ ট্ৰেন্সফাৰ কৰোঁতে এনেকুৱা এনেকুৱা মানুহক মোক লগত সংস্পৰ্শলৈ আহিলোঁ, তেওঁলোকৰ পৰা শিকি শেষ নাই তেওঁলোকৰ। আচলতে কি হয়, জীৱনৰ প্ৰতিটো দিন প্ৰতিটো মুহূৰ্তে শিকাৰ এটা এটা প্ৰতিটো মুহূৰ্তে চকু নুমুজালৈকে শিকাৰ শেষ নাই, শেষ নাই। এই যে আপুনি ক'লে কমেডি কৰে, আচলতে আপুনি নিজে কৰি ভাল পায় কমেডি নে আপুনি এটা ছিৰিয়াছ কেৰেক্টাৰ কৰি? নহয়, এতিয়া ঘটনাটো এনেকুৱা ধৰণৰ হৈছে, মই যেতিয়া আৰম্ভ কৰিছিলো মই খলনায়কে কৰিছিলো, মই ভিলেনে কৰিছো আৰম্ভণি কাল। আহি আহি আমাৰ ইয়াতে এই দূৰদৰ্শনত অমূল্য কাকতিৰ ৰচনাৰে মুনীন বৰুৱাৰ পাপুনি কুসংবাদ বুলি 92 এখন ছিৰিয়েল, খুব জনপ্ৰিয় ধাৰাবাহিক, খুব জনপ্ৰিয় হৈছিলে, সেইখনত কমিক ৰোল আছিলে। আৰু ইনফেক্ট সেই বছৰতে আকৌ মই নিজে পৰিচালনা কৰা ভৱেন্দ্ৰনাথ শইকীয়া ছাৰৰ গল্পৰে ছিৰিয়েল কৰিছিলোঁ আগন্তুক, সেইখনো মানুহে বেছ এটা ভাল পাইছিলে, কাৰণ ছাৰৰ সংলাপ, ছাৰৰ হেৰি। গতিকে সেই একে বছৰতে মোৰ অভিনয়ৰো সেইটো হৈছিলে, ডাইৰেকশ্যনো মই হেৰি কৰিছিলোঁ। তাৰ আগতে মই 80 যেতিয়া প্ৰথম 87-89 যেতিয়া এম এম চিত আছিলে, তেতিয়া মই মৃদুলা বৰুৱাক লৈ পেলাই নিৰ্মালী বুলি এখন টেলিফিল্ম কৰিছিলোঁ, প্ৰথম ডাইৰেকশ্যন। গতিকে এই ধৰণৰে কাম কাজেই আগুৱাই লৈ গৈ আছিল। আচলতে কি জানেনে, অভিনয়ৰ ক্ষেত্ৰত মই দেখিছোঁ যে যিকোনো এটা চৰিত্ৰ আপুনি ৰূপান্তৰ কৰিবলৈ যাওঁতে কমেডিৰ ক্ষেত্ৰত যথেষ্ট জটিল, মানে মই আটাইতকৈ কঠিন, পৃথিৱীৰ আটাইতকৈ কঠিন হৈছে মানুহক হঁহুৱাটো। হয়, কন্দুৱাবলৈ 2 মিনিট লাগে, চকুত গ্লিচাৰিন লৈ পেলাই পিছফালে ভায়লিন বাজিলে, মোৰ মা মৰি গ'ল, দেউতা মৰি গ'ল কৈ দিলে মানুহে কান্দিব, একো ডাঙৰ কথা নাই। হঁহুৱাটো বৰ ডাঙৰ, বিৰাট ডাঙৰ। ইয়াৰ পজ যে যিটো এটা ডাইলগৰ পৰা এটা ডাইলগলৈ ৰিয়েকশ্যন টিয়েকশ্যন, এই গোটেই বস্তুবিলাক বুজিবলৈ জানিবলৈ হ'লে শিকিব লাগিব, চাব লাগিব, লোকৰ চাব লাগিব। আমাৰ বহুতো দেখিছোঁ যে লোকৰ নাচায়, সেইটো ভুল কথা। সেই তাৰপিছত কমিক ৰোলৰ পিছত এতিয়া আকৌ আহি আহি কিছু কিছু জেগাত দেখিছোঁ যে মোক অকণমান ছিৰিয়াছ ৰোল দেখোন দিয়া হৈছে, হয়তো তেওঁলোকে ভাবিছে যে এই মানুহটো ছিৰিয়াছো কৰিব পাৰে, আৰু দুই একে ভালো পাইছে। গতিকে কিছুমান কমপ্লিমেণ্ট, যেনে মই এখন কোনোবা এটা চেনেলত এখন ভৱেন শইকীয়া ছাৰৰ টেলি ৰচনাৰে মোৰ বন্ধু ৰমেন গোস্বামীয়ে চিত্ৰনাট্য কৰিছিলে, তেওঁৰ এখন ছিৰিয়েল মই অভিনয় কৰিছিলোঁ, সেইখন চাই মোক এজন মানুহে ফোন কৰিছিলে যে বাপা তই মোক কন্দুৱাই দিলি, সেইজন হ'ল বৰপেটা সত্ৰৰ বুঢ়া ভকত বশিষ্ঠ দেৱশৰ্মা ছাৰ। এইটো বশিষ্ঠ দেৱশৰ্মা ছাৰে যেতিয়া প্ৰশংসা কৰিছে মোক আৰু বেলেগৰ নালাগে, মোক এজনৰ তেখেতে যেতিয়া এই ইমান দীঘলীয়া অভিনয় জীৱনৰ সাৰ্থকতা হয়তো সেয়াই চাগে, হয়নে? সেয়াই যে ভৱেন শইকীয়া ছাৰৰ লগত ছবি কৰিব পাইছো, বশিষ্ঠ দেৱশৰ্মা ছাৰৰ নিচিনা মানুহ এজনে মোক প্ৰশংসা কৰিছে। জয়ন্তদা, ভাগ্য আৰু আপোনাৰ কৰ্ম এই দুটা দিশে আমাৰ জীৱনৰ ওপৰত যথেষ্ট ক্ৰিয়া কৰে, গতিকে আপুনি কোনটোক বেছি গুৰুত্ব দিব?
ভাগ্যক যদি মানুহে ভাগ্য আৰু কি কলা কৰ্ম কৰ্ম ভাগ্য সবরে আছে ঈশ্বরে সবকে ভাগ্য দিছে সেই মতে যদি নিষ্ঠারে কর্ম করেছে সি টেন্ডুলকার হব নিশ্চিত নহলে একো কাম নাই গতি ভাগ্য আছে কিন্তু কর্মটো করব লাগিব কর্ম নকরাক ভাগ্যক ভিয়াই যদি মই বহি থাকো হ্যাঁ কেনেকে হব সেইটো নহব কর্ম করব লাগিব ভাগ্যকো মই বিশ্বাস করব হয় তাহলে ভাগ্য আর কর্ম দুইটারে আধা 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 দুইটারে আধা আধা লাগিব এইটো মানে একেবারে ধ্রুব সত্য ধ্রুব সত্য এই আপনার এই সুদীর্ঘ এই জীবনজোড়া ধর আরম্ভণির প্রায় এটিালেকে আপনার অভিনয় জগত 42 বছর কম সময় নহয় এই 42 বছর উত্থান পতন আপনি তিতা কেহা মিঠা এটা স্টিল পরশিলৈকে এটাও তিতা কেহা পাই আছে তেনেকুৱা কিবা মিঠা অভিজ্ঞতাবোৰ সুধিম বাৰু কিবা তেনেকুৱা মনত এতিয়াও দুখ দি যায় তেনেকুৱা অভিজ্ঞতা আছে নহয় মানে ঘটনাটো কি হৈছে যে মোক মই যেতিয়া অভিনয় আৰম্ভ কৰিছিলোঁ বহুতে আণ্ডাৰ এষ্টিমেট কৰিছিলে যে এই কি অভিনয় কৰিব ভবেন শইকীয়া ছাৰৰ লগত কি এছিষ্ট কৰিব কিন্তু মই সদায় সেইবোৰক চেলেঞ্জ হিচাপে লৈছোঁ যে ঠিক আছে হ'ব পাৰে তই তোৰ মোৰ ওপৰত বিশ্বাস নাথাকিব পাৰে মইতো তোক আৰু জোৰ কৰি ক'ব নোৱাৰোঁ মোক বিশ্বাস কৰ মোক বিশ্বাস কৰ সেইবিলাক মই সদায় চেলেঞ্জ হিচাপে লৈছোঁ কোনোবাই অপমান কৰিছে যথেষ্ট অপমান পাইছোঁ ধৰক এনেকুৱা হৈছে যে এটা ক্লাবৰ নাটকৰ বিষয়ে আলোচনা হ'ব গোটেই নাটকৰ মানুহবিলাক বহিছে মই বহোঁতে এজনে কৈছে তই যাচোন ইয়াৰ পৰা আমি নাটকৰ কথা পাতিম মোক গণ্ঠিত ধৰা নাই হ'ব পাৰে মেবি মেবি হ'ব পাৰে সেইবিলাক মই সদায় চেলেঞ্জ হিচাপে লৈছোঁ আৰু চেলেঞ্জ হিচাপে ল'ম আৰু মই বৰ বেছি পাতা নিদিওঁ এইবিলাক কথাত মোৰ কথা হৈছে যে হাতী চেলে কুত্তা ভুকে হাজাৰ ভুকি থাক কিয় হে হাতী গৈ থাকিব মই মোৰ লক্ষ্যৰ পৰা আঁতৰি নাও কিমান টানিবি পিছফালৰ পৰা কিমান বেয়াকৈ কবি এদিন নহয় এদিন স্বীকাৰ কৰিবি স্বীকাৰ নকৰিবি ঠিক আছে মই মোৰ যেতিয়া চিতা জ্বলি থাকিব তাতেতো গৈতো থিয় হবি সেইখিনিয়ে মোৰ জয় সেইটোৱে চেলো সঁচাই দেই প্ৰত্যেক মানুহৰ জীৱনতে থাকেই থাকে থাকে তিতা কেনে থাকিব থাকে আৰু মিঠা অনুভৱৰ বিষয়ে জানিব মিঠাটো অজস্ৰ এতিয়া মনত পেলাব হেৰি নাই এতিয়া কৈ মই কলো নহয় যেতিয়া ভবেন শইকীয়া ছাৰে মোক ক'লে যে ভবেন শইকীয়া ছাৰক মই সঞ্জীৱ দাক ক'লো একচুৱেলি যে ছাৰৰ লগত এছিষ্ট কৰিব মন আছে সঞ্জীৱ দাক ক'লে নিজে নোকোৱা কিয় সঞ্জীৱ আকৌ চিধাজি ছাৰক যেতিয়া ক'লো ছাৰে ক'লে যেতিয়া বোলে অঁ ঠিক আছে তুমি কিন্তু এই অমুক চৰিত্ৰটো তুমি কৰিবই লাগিব মাষ্ট আৰু কৰা তুমি এছিষ্ট সেয়া এটা মিঠা অভিজ্ঞতা নহয় নে দাৰা আহমেদে স্ক্ৰিপ্ট গল্প ক'লে স্ক্ৰিপ্টখন মেলি দিছে তই ক তোৰ কোনটো চৰিত্ৰ কৰিবি বোলে এইটো কৰিম মই সেইটোতো অকণমান বোলে কিয় আগৰখনত এইটো কৰিছ নে এইটো এইটো কৰিম দে কৰ তই সেইটো এটা মিঠা অভিজ্ঞতা মিঠা অভিজ্ঞতা এই অজস্ৰ এই যে প্ৰশংসা কৰিলে বশিষ্ঠ দেৱশৰ্মা ছাৰৰ দৰে মানুহ এজনে যেতিয়া মোক প্ৰশংসা কৰিলে তাৰপিছত বাদ দে না তই মোক কিমান সেইবিলাক মই পাত্তা নিদিওঁ ইমান হয় তেতিয়াহ'লে আমি কথাটো পাতি আছোঁ জয়ন্ত দা আৰু জয়ন্ত দা বুলি কোৱাৰ লগে লগে আমাৰ বহুত কথা মনলৈ আহে আপুনি সুন্দৰভাৱে মানুহক হঁহুৱাবও পাৰে ছিৰিয়াছ চৰিত্ৰত অভিনয় কৰি কন্দুৱাবও পাৰে এই চৰিত্ৰ নিৰ্বাচনৰ ক্ষেত্ৰত আপুনি কোন ক্ষেত্ৰত অধিক গুৰুত্ব দিয়ে মই প্ৰথমতে একচুৱেলি স্ক্ৰিপ্টখন চাওঁ হয় যে স্ক্ৰিপ্ট আগত আমি যিখিনি মানুহ লগ কৰোঁ স্ক্ৰিপ্ট বা পৰিচালক চাব লগা কথা এতিয়া মই অকণমান স্ক্ৰিপ্টখন চাওঁ পৰিচালনাৰ ক্ষেত্ৰত পৰিচালক নাচাওঁ কিয় কাৰণ আজিকালি ল'ৰা ছোৱালী বহুত কথা জানে বহুত কথা হয় মই দুই এক মোৰ ছোৱালীৰ সমবয়সীয়া ল'ৰা ছোৱালীৰ পৰিচালনাত আজিৰ প্ৰজন্মৰ লগত মই অভিনয় কৰিছোঁ বহুত জানে বহুত জানে ইহঁত ক্লিয়াৰ সিহঁতৰ কনচেপশ্যন ক্লিয়াৰ যে অমুক তাৰিখৰ পৰা শ্বুটিং কৰিম অমুক তাৰিখে ৰিলিজ দিম এয়া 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 কথা এইটো অভিনয় নহয় অকণমান লাউড হৈছে ছাৰ এইটো আপুনি অকণমান কমাই দিয়ক এতিয়া হেৰি গতিকে এতিয়া মই খালি স্ক্ৰিপ্টখন চাওঁ আৰু চৰিত্ৰটো চাওঁ চৰিত্ৰটো বেলেগ কিবা কৰিবলগীয়া আছে নে যে বোলে একেই কৰিবলগা আছে তেতিয়াহ'লে মই নকৰোঁ বোলে অকণমান বেলেগ কিবা এটা কৰিব লগা আছে তেতিয়া মই অভিনয় কৰোঁ এই অভিনয়বোৰত চিনেমাই হওক বা নাটকেই হওক বা ধাৰাবাহিকেই হওক তাতে আপুনি কথিত ভাষাবোৰ ইমান সুন্দৰভাৱে যে কয় ইয়াৰ বাবে আপুনি বেলেগকৈ অনুশীলন কৰে নহয় নহয় আমাৰ আচলতে গোটেই গণ্ডগোলটো হৈছে ক'ত যে আমাৰ উজান বজাৰত এটা আমাৰ নিজৰ ভাষা আছে আমাৰ এটা নিজৰ লেংগুৱেজ আছে নিজৰ ডেলিভাৰী আছে সেইটোৰ পৰা ওলাই আহিবলৈ বহুত কষ্ট হৈছিল মোৰ
সেইটোত যথেষ্ট সহায় কৰিছিলে নীলু চক্ৰৱৰ্তী দেৱে। ৰেডিঅ'ত যেতিয়া নাটক কৰোঁ, আমাৰ উজান বজাৰৰ মানুহৰ এতিয়া নাই আৰু, এতিয়া জেনেৰেশ্যন আমাৰ সেই ৰ খ এইবিলাক সেই নীলুদাই শুদ্ধ কৰি দিছিলে। আমাৰ নিৰ্দিষ্ট এটা সুৰ এটা আছে। পৰৱৰ্তী কালত যেতিয়া মই ক'লো যে এখেতসকললৈ যে নাটক কৰিবলৈ ললো, বিভিন্নজনৰ মানুহ লগ পালোঁ, তেতিয়া মই লাহে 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 এইফালে আহিলোঁ। আৰু আৰু মই য'ত কালচাৰেল এফেয়াৰ্ছত আমাৰ ৰাতিপুৱাৰে পৰা বিভিন্ন জিলাৰ বিভিন্ন মানুহ আহে, অ কৃষ্ণ কৃষ্ণ ভালে আছে নহয়নে বাৰু, পৰা হাউকিয়ে কৰবে বিভিন্ন, তাৰমানে আপোনাৰ ওপৰ অসমৰ পৰা লোৱাৰ অসমলৈকে বিভিন্ন মানুহ লগ পাওঁ ৰাতিপুৱাৰ পৰা। তেওঁলোকৰ লগত কথা বাৰ্তা পাতোতে পাতোতে বিভিন্ন লেংগুৱেজ অলপ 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 আয়ত্ত কৰিলোঁ। আৰু এতিয়াও কিন্তু হয়গৈ কি, মই স্বাভাৱিকভাৱে কৈ আছো নহয় ঠিক, কিন্তু উজান বজাৰ বজাৰখনত সোমোৱাৰ লগে লগে মই আকৌ সেইটো হৈ যাওঁ, সেই ডেলিভাৰী সেই নিজে নিজে ভিতৰলৈ চেষ্টা কৰিলেও তেতিয়াহ'লে জয়ন্তদা আপোনালোকৰ সেই স্থানীয় ঠাইখিনিৰ নহয়, আমি এইটো এইটো লৈ মই একদম ক্লিয়াৰ কৰি দিওঁ। এতিয়া জেনেৰেশ্যনেতো এইটো নাজানে আৰু, তেওঁলোকৰ কাৰণে এটা বেলেগ পৃথিৱী হৈ গৈছে। আমাৰ যেনে আমাৰ যিখিনি হেৰিত আমি এটা শাৰীত যেতিয়া কথা কওঁ, আমাৰ দুটা এটা শব্দ থাকে যিবিলাক শব্দ সামাজিকভাৱে ক'ব নোৱাৰি, আমি বন্ধু বান্ধৱৰ মাজতহে ক'ব পাৰি। গতিকে সেই লেংগুৱেজটো ক'বলৈ আকৌ সেই দুটা শব্দ নক'লেও আকৌ সেই শাৰীটোৰ মাধুৰ্যতাটো নোহোৱা কথা বুজি, সেইকাৰণে মই বহুত নাকচ কৰিছোঁ। মোক তোমালোকৰ দূৰদৰ্শনৰ পৰা এবাৰ কৈছিলে আমাৰ নিউ এজ ডে এংকৰিং কৰিবৰ কাৰণে, সেই আমাৰ লেংগুৱেজ বুজাই দিছিলোঁ যে এইটো এইটো প্ৰব্লেম আছে, এইটো কাৰণে আমি শুনিবলৈ বেয়া হয় আৰু লাইনটো অসম্পূৰ্ণ হৈ থাকে। এইটো আমাৰ বন্ধু মাজত, বন্ধু বান্ধৱৰ মাজত, এইটো এটা গোপন হেৰি হেৰি, সেইটো আমি ৰাজহুৱাটো অলপ বাৰু। জয়ন্তদা আমি কথাটো পাতিয়ে আছো আৰু আপুনি আছে ওচৰত, যিহেতু আপোনাৰ সংলাপ শুনিবলৈ খুব মন গৈছে। আপোনাৰ ভাল লগা যদি মনত আছে, নাথাকিলেও আপুনি কিবাকে মিলাই দিয়ক আৰু আমাৰ, মানে ঘটনা হৈছে কি, নিজৰটো সংলাপ মনত নাই, মনত নাথাকে। মোৰ কাম কৰা ষ্টাইল হ'ল কি, মই গলো মেকআপ কৰিলো, কৰোঁতে মই সম্পূৰ্ণ সেই কেৰেক্টাৰটো সেই তাতে মেকআপ উঠালো, মানে মই চব পাহৰি এৰি থৈ আহিলা, চব এৰি থৈ আহিলো। এতিয়া এটা সংলাপ আমাৰ হেৰিত নীলাম্বৰ নাটকৰ এটা সংলাপ আছিলে, য'ত এটা খুব হেৰি সংলাপ যে সমাজ জাৰজ বুলি যি বিহ ঢালি দিছ, তাকে বুকুৰ মাজত উতলাব লাগিছো, তাৰ বিষ বাষ্প ধীৰে ধীৰে ৰাজ্যখনত বিয়পাই দিম, নীলাম্বৰৰ বুকু ভেদি যাব, খচি পাত্ৰৰ মঙ কোচ খাই যাব, আৰু তেতিয়া বিস্মৃতিৰ অটল গহ্বৰৰ পৰা মোৰ পিতাম ব্ৰহ্মপালৰ সিংহাসন উঠি আহি আকৌ আকৌ কামৰূপত একাধিপত্য বিস্তাৰ কৰিব। সাৱধান সাৱধান নীলাম্বৰ, তোমাৰ মূৰৰ ওপৰত দক্ষকে বাঁহ লৈছে। এয়া হ'ল এটা আমাৰ নাটকৰ মোৰ খুব প্ৰিয় হেৰি। আৰু চিনেমা চিৰিয়েলো মনত নাথাকে, আচলতে নাটকবোৰ সঁচাকৈ মনত থাকি যায়, থাকি যায় নাটক। মই কৈছো ন, এতিয়া মোৰ এনেকুৱা হৈছে, মই পৃথিৱীত ভয় কৰাৰ ভিতৰত মই অকল ভগৱানক ভয় কৰোঁ, বাকী মই ভাল মানুহক মই ভৰি ধুৱাই দিম, আৰু যদি দেখিছোঁ যে এই দুই নম্বৰী মানুহ তাক মোৰ লগত মই কথাও নাপালোঁ। এতিয়া ভগৱানৰ লগত মঞ্চখন এনেকুৱা ভয়ানক হৈ উঠিছে নহয়, এতিয়া ইমান ভয় লগা হৈছে, নুবুজাকৈ কৰি গ'লো, এতিয়া বুজি কৰিবলৈ টান হৈছে, টান হৈছে, ৰিয়েকশ্যনটো লগে লগে না, লগে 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 সাংঘাতিকভাৱে কিবা এটা ভুল হৈ যোৱাৰ গ'লে আৰু সি গ'লেই নহয়, এই এই ভয়টো এতিয়া লাহে লাহে সোমাইছে। সেইকাৰণে আজিকালি মই নাটক তাটক কৰিলেও মৰা সৈন্য ৰোল দিলে ভাল আছিল, মই পৰি আছো, তাতেতো কোনো বচন নাই, সংলাপ নাই, পৰি থাকে এতিয়া নাটক আৰু সেইটোৱে। এই যে আপোনাৰ 42 বছৰ সময় আপুনি আমাৰ চিনেমা জগতত বা নাটক জগতত দিলে, আপুনি যিটো সময়ত আৰম্ভ কৰিছিলে অভিনয় নহয়, সেই সময়ৰ চিনেমা আৰু এতিয়াৰ
সিনেমার মাজত যথেষ্ট পার্থক্য দেখিবলৈ পাইছে নহয়নে? এই ক্ষেত্রত অলপ কিবা কওকচোন। পার্থক্য মানে আসলতে এতিয়া পৃথিবীর বহুত বস্তু সলনি হয়েছে। আমার খাদ্যাভ্যাস, আমার সাজ পোশাক, আমার চিন্তাধারা সকল সলনি হয়েছে। পৃথিবীখন সরু হয়ে গেছে, সরু হয়ে গেছে। এটা আগতে আমি যেতিয়া সিনেমা করব যাও, তিনিমাহ চারিমাহ সিনেমা হয়, ক্যাম্প করো, ফুর্তিমূলক কথা শুটিং আনন্দ হেৰিৰে হয়, তেতিয়া সময় বহুত আছিল, সবরে উৎসবমুখৰ পৰিৱেশ, উৎসবমুখৰ পৰিৱেশ, সময় বহুত আছিল সবরে হাতত। এতিয়া সকলোৰে হাতত সময় কম, গতিকে এতিয়া সকলোৱে তাক হেৰি বান্ধি দিছে, এই তারিখে শুটিং, এই তারিখে শেষ হব, এয়া এডিটিং, এয়া ডাবিং, এয়া রিলিজ। গতিকে এইটোৰ মজাও বেলেগ, সেইটোৰ মজাও বেলেগ, গতিকে দুইটার মাজত মজা ডিফারেন্স, কিন্তু দুইটারে মজাটো আছে। আর তেতিয়া হয়তো আমি এইটিজর বা নাইনটিজর যেবিলা ছবি করছিল, আমি অকনমান অভিনয়বিলাক লাউড আছিলে সিনেমা, এতিয়া একেবারে স্বাভাবিক। এই যে তুমি মই কথা পাতি আছো, এয়াই অভিনয়। সময় পরিবর্তনের সবতেই পরিবর্তন ডেফিনেটলি। আমি এতিয়া মন এতিয়াও মনত আছে, মই যেতিয়া বাইরত খেলিব যাওঁ, খেলি দিল্লি খেলি আহি লগর লড়াই খুঁজছে, কুতুব মিনার তো আমার কিতাবত থাকার নিচিনাই নে, একে দেখাত। এতিয়াতো মোৰ নাতিয়ে এনেকে মারি দিব, মারি থাকে, মারি বুঝাই দিব, কি হেৰি কথাটো কেনেকুৱা ধৰণৰ কথা, তেনেকুৱাই। গতিকে সেইটো মানিব লাগিব। এতিয়া যদি মই আৰু নহয় নহয় মই অমুক আছিলোঁ, মই তমুক আছিলোঁ, তেতিয়াহ'লে তুমি জহন্নামে যাবা। মানিবই লাগিব, মানিব, সময়ৰ যিটো আহ্বান তাক মৃদুলা বাইদেউৰ লগত কাম কৰিছে, কওকচোন সেই সময়ৰ অভিনেত্ৰী সকলৰ লগত আপোনাৰ কেনেকুৱা সু সম্পৰ্ক আছিল? আমাৰ দিনৰ সম্পৰ্ক বিলাক আছিলে বাইদেউ, ভিন্দু, দাদা, এই যিকেইগৰাকী নাম ললে তেখেতসকল ইমান সিনসিয়াৰ, ইমান মৃদুভাষী, ইমান সুন্দৰ অভিনেত্ৰী তেখেতসকল। তেখেতসকলৰ কাম কৰি কাম শিকাটো যায়, আৰু যেন এটা ঘৰুৱা পৰিৱেশ, ঘৰুৱা এটা যেন ৰিলেশ্যন, সেই এটা ৰিলেশ্যন আছিল। আৰু তেওঁলোকতো আৰু দুৰ্দান্ত অভিনেত্ৰী, তেখেতসকলৰ লগত অভিনয় প্ৰফেচনেল সম্পৰ্কটো আছিলে। এতিয়া যিটো প্ৰফেচনেল সম্পৰ্ক, আন্তৰিকতা আছিলে, তেতিয়া কাৰোবাৰ ঘৰলৈ কাৰোবাৰ জন্মদিন হ'লে মাতিছিলে বা হেৰি হৈছিলে, গেট টুগেডাৰ হৈছিলে, এইবিলাক এতিয়া প্ৰফেচনেল প্ৰফেচনেল হৈ গৈছে। এইটো দোষো দিব নোৱাৰোঁ, কাৰণ তেতিয়া হয়তো আমি কেনেকুৱা এখন ছবি কৰিছোঁ মানে চাৰি পাঁচ মাহ গ'ল এখন ছবি। এতিয়া এজন অভিনেতা বা অভিনেত্ৰীয়ে তিনিখন সিরিয়াল একেলগে করব লাগে, আকো কিবা ওয়েব সিরিজ আছে, গতিকে তেওঁলোকে সম্পর্কবিলাক প্রফেশনাল রাখবই লাগিব। আগর দরে আর গধুলি বই আড্ডা মারার সেই পরিবেশ নাই, গতিকে তেওঁলোকো রাইট, আমিও রাইট, সবই রাইট, সবই রাইট। আজিকালি প্রতিভাও যথেষ্ট উলাইছে, যথেষ্ট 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 নতুন নতুন প্রতিশ্রুতি সম্পন্ন অভিনেতা অভিনেত্রী, হি লাগে গায়ক, গায়কে বাপ রে বাপ, কি দুর্দান্ত অভিনেতা অভিনেত্রী উলাইছে, বাপ রে বাপ। গতিকে এই রাষ্ট্রীয় প্রেক্ষাপটত তেওঁলোকে নিজকে প্রতিষ্ঠা করিবলৈ কিহৰ প্রয়োজন বুলি আপুনি ভাবে? এটো প্রথম কথা হৈছে শ্রদ্ধাটো তেওঁলোকে এৰিব নোৱাৰিব, দ্বিতীয়তে সময় লব লাগিব। তেওঁলোকে যদি আজিয়ে বিচাৰিছে মই সাফল্য পাওঁ, সেইটো নাপাব, ধৈর্যটো কম, ধৈর্যটো ৰাখিব লাগিব, ধৈর্যটো ৰাখি আৰু চৰিত্ৰসমূহ বেলেগ বেলেগ ধৰণৰ, সদায় এটা চৰিত্ৰ কৰি থাকিলে নহব, বেলেগ বেলেগ নিজকে ভাঙি পিটি থাকে যদি, তেতিয়া ভাবো যে মই তেওঁলোকে হয়তো এটা স্থান তেওঁলোকে পাব। কিন্তু একে ধৰণৰ অভিনয় যদি কৰি যায় এটা সময়ত মানুহৰ আমনি লাগিব, কাৰণ এতিয়াতো তেনেকুৱা আমাৰ অসমৰ প্ৰায় বহুতো শিল্পী, অভিনেতা, অভিনেত্ৰী, গায়ক, গায়িকা গৈ প্ৰতিষ্ঠা লাভ কৰিছে, বাপ ৰে বাপ, বহুতে লাভ অভিনয় কৰিছে, সুন্দৰ অভিনয় কৰিছে। মইতো কেতিয়াবা চিৰিয়েল দিলে চালে আচৰিত হওঁ, বোলো চোৱাচোন ইমান সৰু সৰু ল'ৰা ছোৱালী ইমান ধুনীয়া অভিনয় কৰে, সেইটোৱে কৰে। কিন্তু সেইটোকে যদি তাৰমানে অভিনয় জগতত সোমোৱাটো সহজ, সহজ হয়, টিকি থকাটো টান একেবাৰে, বিয়া কৰাটো অমূল্য। কাকতি এটা ডাইলগ আছিলে পাপুনিকো সংবাদত, বোলে মই হিৰণ্য ডেকাক কওঁ যে বিয়াৰ কথা ভাবাটো সহজ, বিয়া কৰোৱাটো তাতোকৈ সহজ, কিন্তু তাৰ পিছৰখিনিয়ে বৰ টান। অভিনয় জগতত সোমোৱাটো সহজ, কিন্তু টিকি থকাটো টান। টিকি থাকিবলৈ হ'লে বহুত কথা লাগিব, সময় জ্ঞান লাগিব, তোমাক দহ মানে
দহটাত তুমি পৌঁছিবই লাগিব, ন মানে নটাত পৌঁছিবই লাগিব, সময় তুমি সেই ধৰণ গোটেই বস্তুবিলাক তেওঁলোকে ধৈৰ্যৰে সময় লৈ পেলাই আগবাঢ়িব লাগিব, আজিয়ে নহ'ব, আজিয়ে নহয়, আৰু চেষ্টা অধ্যাৱসায় গোটেইখিনি লাগিব, গোটেই লাগিব, ষ্টাডি যিটো ষ্টাডি লাগিব, বেলেগৰ চাব লাগিব, বেলেগৰ চালেহে গম পাম যে অয়া হৈ আছে, আজি যদি মই মহাৰাষ্ট্ৰ নাটক এখন চাওঁ তেতিয়াহে গম পাম যে অ নাটক আজিকালি এই এই পৰ্যায়লৈকে গৈছে, নহয়নে? মই যদি এতিয়া নিজৰ সোমাই থাকো নহ'ব নহয়। তেতিয়াহ'লে জয়ন্তদা আহিছো অলপ ব্যক্তিগত দিশ এটালৈ, প্ৰেম, প্ৰেম বোলা শব্দটোৰ এক নিজস্ব মাদকতা আছে নহয়নে? আছে, স্বৰ্গীয় খুব মিঠা শব্দ, আৰু প্ৰেম মানে এইটোৱে নহয় যে এগৰাকী ছোৱালীক ভাল পাইছো সেইটোৱে প্ৰেম বুলি আমি ক'ব নোৱাৰো, ঈশ্বৰৰ লগতো মোৰ প্ৰেম হ'ব পাৰে, মাৰ লগতো প্ৰেম হ'ব পাৰে, মোৰ দেউতাৰ লগতো, বন্ধু বান্ধৱীৰ লগতো হ'ব পাৰে। গতিকে আপোনাৰ জীৱনলৈ প্ৰেম কেতিয়া আহিছিল? কিন্তু মই এই বন্ধু বান্ধৱী মা দেউতাৰ প্ৰেম কোৱা নাই, আপুনি যে এইমাত্ৰ পাপনিকো সংবাদৰে সংলাপ দিলে বিয়াৰ কথা, নহয় মানে ঘটনাটো হয় কি, প্ৰত্যেকটো বয়সত প্ৰেমটোৰ বেলেগ বেলেগ ৰূপ হয়, শিশুকালতো প্ৰেম হয়, হয় কৈশোৰত কৈশোৰত হয়, যৌৱনত হয়, বৃদ্ধ বয়সতো হয়, প্ৰেমৰ নানা ৰূপ, সেই নানা ৰূপ ধৰি ওচৰলৈ আহে, প্ৰেম নকৰে মানুহে, প্ৰেম হয়, প্ৰেম হৈ যায়। এতিয়া বিভিন্ন বয়সত তাৰ যিটো ৰিকুৱাৰমেণ্ট সেইখিনি বেলেগ বেলেগ, গতিকে বিভিন্ন বয়সত বিভিন্ন ধৰণৰ প্ৰেমৰ যিটো সংজ্ঞা সেইটো বেলেগ বেলেগ, সেইখিনি যদি কোনোবাই অনুভৱ কৰিব পাৰিছে সেই প্ৰেম অনুভৱ কৰিব পাৰিছে, যদি সেইখিনি অনুভৱ কৰিব পৰা নাই তেতিয়াহ'লে সেই প্ৰেম অনুভৱ সেই প্ৰেম পোৱা নাই, পোৱা নাই, কথাটো সেইটোৱে, প্ৰেম সেইটোৱে হয়। গতিকে আপোনাৰ প্ৰেমৰ বিষয়ে জানিবলৈ বিচাৰিছো, বাইদেউক কেতিয়া লগ পালে? তেওঁলোকক কৈছিলো মই সেই কিবা এই দূৰদৰ্শনতে নিউ ইয়াৰ্ছৰ কিবা মই কিছুমান কুইকি কৰিছিলো সৰু সৰু, সেই মাতিছিলো স্কুল এখনৰ পৰা, তেতিয়া দেখা দেখি হ'ল হৈ পেলাই দেউতায়ো, দেউতাই আকৌ মোক বৰ এটা ছাজেশ্যন দিয়া নাছিলে কেতিয়াও, দেউতাই সেই ক'লে যে এনেকৈ তুমি পাৰ, হেৰি বোলো ঠিকে আছে, সেইটোৱে একচুৱেলি ভাল লাগিয়ে বিয়া হয়, মানুহটো আৰু বেয়া পাই বিয়া নকৰে, সেইটোৱে আৰু প্ৰেম তেনেকৈ সেনেকেই। গতিকে মই শুনিবলৈ পাইছো জয়ন্ত আপুনি ৰান্ধি খুব ভাল পায়, খায়ো ভাল পায়, কিন্তু মই খায়ো ভাল পাওঁ, ৰান্ধি খুব ৰান্ধিও ভাল পায়, মই খুৱাই ভাল পাওঁ, খুৱাইও ভাল পাওঁ, খুৱাই ভাল পাওঁ, বাহ, তেতিয়াহ'লে যাব লাগিব এদিন, নিশ্চয় মোষ্ট ৱেলকাম। আচ্ছা আপুনি খোৱাৰ ভিতৰত কি খাদ্য খাই বেছি ভাল পায় কওক? মোক খোৱাৰ ভিতৰত একচুৱেলি এটা বয়স আছিলে যে চব ৰাক্যসদৰে খাইছিলোঁ, এতিয়া বয়স হৈছে, কিন্তু মই ছাগলী মাংসটো খুব মোৰ প্ৰিয়, খুবেই প্ৰিয়, আৰু সেয়া যদি নিজে বনোৱা হয়, নিজে বনোৱাতকৈ যদি মোৰ পৰিবাৰে বনায় তেতিয়াহ'লে বেছি সুস্বাদু হয়, তেওঁ হাতখন বেলেগ হয়, তেওঁ মাইকী মানুহৰ হাত বেলেগ হয় সদায়, আৰু আৰু বাকী দালি, ঔটেঙা দালি, আলু পিটিকা, থলুৱা খাদ্য, থলুৱা খাদ্য, নৰসিংহ জোল হওক, সৰু মানিমুনি এনেকৈ ইত্যাদি ইত্যাদি মই নিজে বনাওঁ, নিজে বনাওঁ, আৰু কাম নাথাকিলে ৰাতি মই ভাত বনাওঁ, ৰাতি ভাত বনাওঁ, কিয় দিনটো পৰিবাৰেই হওক ছোৱালীয়ে হওক তাই যায় এই চাকৰিত এওঁ কামত লাগে, গতিকে ৰাতি ইহঁতক ৰেষ্ট দিওঁ মই, ৰেষ্ট দি পেলাই মই ৰন্ধা বঢ়া কৰোঁ, লাগি যাওঁ, আৰু আঠটা বজাৰ পিছত মোৰো এটা বেয়া অভ্যাস আছে, সেইটো অভ্যাসটো পালন কৰি থাকোঁ, ভাতো ৰান্ধি থাকোঁ, ভাল, একো নাই, আপুনি যদি সুন্দৰভাৱে ইমান সংসাৰখন চলাই লৈ গৈছে, চেষ্টা কৰোঁ, আপোনাৰ নিচিনা যদি সকলো পুৰুষৰে চিন্তাধাৰাবোৰ হয় তেতিয়াহ'লেতো মহিলা কেতিয়াও চাৰিবেৰৰ মাজত থাকিব নালাগে। ঘটনাটো ক'ত হৈছে, ঘটনাটো হৈছে কি যে মই বাৰে বাৰে কৈছোঁ যে ভৱেন শইকীয়া ছাৰে এটা কথা কৈছিল দেই, যে যিটো জাতিয়ে মহিলাক সন্মান নকৰে সেই জাতি কেতিয়াও আগুৱাই যাব নোৱাৰে। যিখন দেশত এখন নদীৰ বাহিৰে বাকী গোটেই নদীৰ নাম মহিলাৰ, হয়, ভাৰত মাতৃ বুলি কওঁ আমি, মাতৃ পূজা কৰোঁ, মাতৃ পূজা কৰা মাতৃ সন্মানটো কিয় দিব নোখোজে, যে এই যে দিনটো মোৰেতো সংসাৰ এখন, মোৰে মোৰ এতিয়া তিনিটা মানুহৰ সংসাৰ, অৰ্ধাংগিনী কাক কৈছে, অৰ্ধাংগিনী কাক কৈছে, আজি দিনটো কাম কৰে ৰাতিটো মই এটা ৰান্ধি দিলোঁ, কিনো ক্ষতিটো হ'ল, মোকতো পুলিচে নামাৰে, নামাৰে, মা মোৰ মায়ে এটা কথা বৰ কথা কৈছিলে যে কিছুমান বিদ্যা যেনে গছ বগাব জানা
হাতুরিব জানা, রাঁধিব জানা, কাপড় ধুব জানা, এইবোৰ হল বিদ্যা। নট নেসেসারি যে তই জীবনত লগাবি, কিন্তু তই এইটো বিদ্যা শিকি থলি। শিকি থলো মই ভাতখিনি বনালো, ইয়াত ক্ষতিটো কি? বহুতে ইগো করে, এ পাকঘর সোমাম নি। আমার মার আমার আমার মাহতর এইবিল নাছিল, গতি আমি আমার সিজিল আমি জানো যে সেইখিনি সন্মান দিবই লাগবে, আর মহিলাক সন্মান দিবই লাগবে। কত গুছি গুছি এটা হয়নে চন্দ্রল গল, কত গুছি গল মহিলা এটিও আমি আর পাকঘরতে সুমাই রাখিলে আর আমাতক অধস পৃথিবীত কোনো নাই, কোনো নাই। এইটোৱে জয়ন্তদা এগৰাকী শিল্পী হিচাপে সমাজখনৰ প্ৰতি দায়বদ্ধতা সম্পৰ্কে মই জানিবলৈ বিচাৰিছোঁ, কাৰণ যথেষ্টখিনি দায়িত্ব এগৰাকী শিল্পীৰ ওপৰত থাকে। আমি সমাজখন কি ধৰণে পৰিৱৰ্তন কৰিব পাৰোঁ? এতিয়া ঘটনাটো হৈছে কি, প্ৰত্যেক মানুহৰে চিন্তাধাৰা বেলেগ হয়। কিছুৱে হয়তো ভাবে যে মই মোৰ সামাজিক যিটো দায়বদ্ধতা আছে তাক মই ৰাজনৈতিকভাৱে পালন কৰোঁ, কিছু আছে যে নহয় মই নিজাববীয়াকৈ কৰি যাওঁ। এতিয়া মোৰ মই ৰাজনীতি বুজিও নাপাওঁ, চুজিও নাপাওঁ, এইবিলাক উচ্চ খাপৰ বস্তু, শিক্ষিত মানুহৰ বস্তু, মই ৰাজনীতিৰ পৰা সদায় আঁতৰত। মোৰ কথা হৈছে মোৰ নাটকৰ মাজেৰে সমাজখিনিক যিখিনি দিব পাৰোঁ, যিখিনি দিব পাৰোঁ কৰোঁ। ব্যক্তিগতভাৱে মই কিছুমান কাম কৰোঁ, যেনে এই মানুহে ভুলতে কৰে কি এই ৰাস্তাদি এইফালেদি সোঁহাতে ধৰক গাড়ী গৈ আছে, সোঁহাতে শিশু এটা ধৰি লৈ গৈ আছে, বোলে নহয় আপুনি তেওঁক বাওঁতে লওক, এইফালে গাড়ী হৈ আছে। নিজাববীয়াকৈ যিখিনি পাৰোঁ যে ইয়াতে জাবৰি নেপেলাব, ৰ'ব মই বাকচ এটা আনি দিওঁ, বাকচ এটা আনি দিলোঁ তাতে পেলাই, সেইখিনি কৰোঁ। গতিকে মোৰ মোৰ শিক্ষাগত অৰ্হতাৰে মোৰ অভিজ্ঞতাৰে যিখিনি পাৰোঁ মই কৰি যাওঁ আৰু কৰি যাবলৈ চেষ্টা কৰোঁ। নিশ্চয় নিশ্চয়। নাট্য জগতৰ বা নাটকৰ কথা আমি পাতিছোঁ জয়ন্তদা, বৰ্তমান আমি দেখিছোঁ বিভিন্ন প্ৰত্যাহ্বান নাট্য জগতলৈ, এই সম্পৰ্কে অলপ ক'ব নেকি, বা আপুনি ভাবে নেকি যে নাট্য জগতলৈ বৰ্তমানত কিবা তেনে প্ৰত্যাহ্বান আহিছে? নাই নাই, তেনেধৰণৰ প্ৰত্যাহ্বান অহা নাই। প্ৰত্যেকে নিজাববীয়াকৈ নিজা চিন্তাধাৰাৰে নাটক কৰিছে, গতিকে আমি কাকো আজি মই এটা ভাবিলোঁ বুলি আনৰ ভাবাটো ভুল ভাবা সেইটো নহয়, সেইটো কথা নহয়। মই ভাবোঁ কোনো ধৰণৰ প্ৰত্যাহ্বান অহা নাই। ভ্ৰাম্যমান থিয়েটাৰৰ দৰ্শক হিচাপে, মই দৰ্শকহে দেই, মই থিয়েটাৰলৈ কেতিয়াও বিচৰা নাই বা মই বিচৰা নাই, তেওঁলোকৰ প্ৰত্যাহ্বান এটা আছে। কাৰণ আমি যিবিলাক নাটক চাইছিলোঁ বা এতিয়াও মানুহৰ মুখত সেই নাটকৰ কথা শুনো, এতিয়া নাটক যেন অকণমান টুলুঙা হৈছে, অকণমান যেনে তেওঁলোকে ভাবক যে ভাল নাটক কৰোঁ, চাউথৰ চিনেমাত চুৰ কৰি নাটক কৰাতকৈ এজন মানে ভাল দৰ্শক হিচাপে মই অনুভৱ কৰোঁ, দৰ্শক হিচাপে অনুভৱ যে গৈ যদি মই আৰু চাউথৰ চিনেমা এখনে ষ্টেজত চাব লাগে, মইনো 500 টকা টিকেট কিয় কাটো? সেইটো এখন নাটক দিয়ে, মই কোৱা নাই যে একেবাৰে তাহানিৰ নাটকেই কৰা, নাটক এখন কৰা, প্ৰেজেণ্ট চিটুৱেশ্যনৰ লৈয়ে নাটক এখন কৰা, কিন্তু এখন নাটক দেখুওৱা, চিনেমা নেদেখুৱা, চিনেমা হল চিনেমা হল আছে নহয়, নাটক চাবলৈ। আগৰ ভ্ৰাম্যমানৰ নাটক আৰু এতিয়াৰ মাজত আকাশ পাতাল পাৰ্থক্য এটা আমি দেখিবলৈ পাওঁ। ডেফিনেটলি ডেফিনেটলি, এইটো এতিয়া অভিনয় আছিল, অভিনয় মানে অভিনয়, অভিনয় মানে অভিনয়। মই কৈছো কি যে তোমালোকে আজিৰ ধৰণ, মই কোৱা নাই তোমালোকে বেউলা কৰা, তোমালোকে আগৰ কাবুলিয়ালা কৰা, মই সেইটো কোৱা নাই। সাম্প্ৰতিক সময়ৰ লগত সামঞ্জস্য ৰাখি নাটক কৰা, কিন্তু এখন নাটক কৰা, এখন নাটক দিয়া, যাতে সকলোৱে মিলি ভালকে চাই ভাল লাগে, যে দৰ্শক হিচাপে আমি যেন চাই এখন নাটক চালো, চিনেমাটো চিনেমা হলতে চাম, আকৌ ষ্টেজত কিয় চাম? হয়, কিন্তু এতিয়া আমি দেখিছোঁ বৰ্তমান আমাৰ শিল্পীসকলৰ বাবে এটা ডাঙৰ সমস্যা হৈ পৰিছে, যে যিকোনো প্ৰাকৃতিক দুৰ্যোগৰ ক্ষেত্ৰতে হওক জীয়াই থকাৰ বা চলাৰ, নহয়নে? আপুনিও গম পাব যোৱা দুটা বছৰ পেণ্ডামিকৰ সময়ত যিটো এটা অৱস্থাৰ সৃষ্টি হৈছিলে, আমি কেতিয়াও কাম্য নকৰো যে অনাগত দিনত আৰু তেনেকুৱা আকৌ ৰিপিট হওক, কেতিয়াও নহয়। গতিকে এই ক্ষেত্ৰত আপুনি কি ক'ব বিচাৰে? মানে ঘটনাটো কি হয়, এতিয়া বহুত ল'ৰা ছোৱালী পাওঁ বাহিৰৰ পৰা অহা, ইয়াতে ৰুম এটা ভাড়া কৰি আছে, চলিবও লাগে, ঘৰৰ পৰাও পইচা নাহে। এতিয়া মই খালি মোৰ অভিজ্ঞতাৰেহে ক'ম, মে বি ৰং, অসমত যদি অভিনয় কৰি থাকিবলৈ বিচাৰিছে তেতিয়াহ'লে অল্টাৰনেট কিবা এটা লাগিব ভাত খাবলৈ। সঁচা কথা, এইটো সি ইঞ্জিনিয়াৰ, অপ্ৰিয় সত্য, সি অপ্ৰিয় সত্য, এইটো সি ইঞ্জিনিয়াৰেই হওক, সি ৱাইন শ্বপৰ বাহিৰৰ বইল কণী বিক্ৰীয়ে হওক, সি
সি সানালাই হোক সি পকেট মারেই হোক সি সুরে হোক কিবা এটা হব লাগিব লাগিব যদিহে অভিনয় করে যাবলৈ বিচাৰিছে মই কোৱা নাই অভিনয়টোকে পেশা হিসাবে লব পারিব কিন্তু দিগদাৰি এই পরিবেশ এতিয়াও হয়তো আহি পৰা নাই সেই পরিবেশ আহা নাই আৰু সম্ভৱ এই পরিবেশ আহিবলৈ আৰু বহুত বছৰ লাগিব বহুত বছৰ লাগিব গতিকে এটা এইটো এটা একদম ডাঙৰ সমস্যা নহয় আমাৰ শিল্পীসকলৰ বাবে ডাঙৰ সমস্যা এতিয়াৰ চামৰ কাৰণেটো আৰু ডাঙৰ সমস্যা কি লাগে আপোনাৰ সংগীত জগতৰ লগত জড়িত সংগীতে হওক কি আৰ্ট পৰাই হওক কি নাটকে হওক কি মিউজিকে হওক কি গানে হওক যিয়ে নহয় অল্টাৰনেট ভাত খাবলৈ এটা লাগিব তাৰমানে শিল্পীসকলৰ কোনো ভৱিষ্যত নাই ইয়াত কোনো ভৱিষ্যত নাই এটা সময়ত গৈ যেতিয়া ৰোগত আক্ৰান্ত হয় তেতিয়াও এজন শিল্পীয়ে কেনেকুৱা পৰিস্থিতি হয় হয়তো মোৰ কবলৈ অলপ পৰিস্থিতিৰ মুখামুখি হয় মই নিজে দেখিছোতো এতিয়া মই নেশ্যনেল টিভিত মই ক'ব নোৱাৰো কিন্তু মই দেখিছোতো দেখিছো মই গতিকে সেই দেখাৰ পৰাহে মই কৈছো শিল্পীটো বহুত দূৰত সেইটো শব্দ বহুত দূৰত যদি লাইনত টিকি থাকিব খুজিছে অল্টাৰনেট ব্যৱস্থা ঈশ্বৰে কৰক সেনেকুৱা সুদিন অতি সোনকালে অসমলৈ আহক আৰু আমাৰ শিল্পীসকলেও উদ্যমেৰে যাতে কাম কৰি যাব পাৰে নহয় সেইটোৱে আমি বিচাৰো যন্তদা কেতিয়াবা আপুনি ভাবিছিলে নে যে মই কেৱল অসমতে কাম কৰি থাকিম নে অন্য কথাও ভাবিম অৰ্থাৎ আমাৰ মুম্বাইৰ সপোন ভাবা নাই এবাৰ সেই ছাৰৰ আৱৰ্তন ছবিখন এই কলিকতা ফিল্ম ফেষ্টিভেলত হেৰি হৈছিলে তাতে মই ওলাই অহাৰ পিছত আৰে কলিকতাৰ মানুহ এজনে মোক কৈছিলে যে এনেকে বেংগলী ফিল্ম কৰিব নেকি বেংগলী আপুনি জানে নেকি মই ক্লাছ ছিক্সৰ পৰাই বেংগলী পঢ়ি মই জানো ক'ব জানো বোলে অমুক ঠাইলৈ আহিব আপুনি অমুকটা বজাত ইগো এহ মই যাম নে তালৈ লগ ধৰিব বাদ দে মই কিয় যাম দৰকাৰ হয় মোৰ ওচৰলৈ মই তোৰ ওচৰলৈ কিয় যাম ভাই আৰু ভাবা নহলগৈ আৰু ইয়াতে সমাপ্ত আৰু ইয়াতে কাৰণ মই এইটো একেবাৰে সাংঘাতিক মই অভিনয় কৰিয়ে ভাত খাম মই অমুক কৰিম অভিনয় কৰিম মই ভবা নাছিল কৰি গৈ আছো কৰি গৈ আছো সেইটোৱে কথা তেতিয়াহ'লে যন্ত্ৰ আমি বহুত কথা পাতিছো আপোনাৰ এখন খুব জনপ্ৰিয় ধাৰাবাহিক হেৰি আছিলে কি ভাড়াঘৰ নহয় জানো তাৰে কিবা সংলাপ নাই মনত নাই ন আপুনি আমাৰ নামনি অসমৰ কিবা ভাষাত দুআষাৰমান ক'ব নেকি নহয় নামনি অসমৰ ভাষাত তাৰমানে ঘটনাটো মই যে ক'লো যে লগ পাওঁ এইটোৰ এই ভাষাৰ এটা বস্তু বহুতে ভুল কৰি থাকে ভাবে যে কামৰূপৰ ভাষা একেটাই একচুৱেলি নহয় দক্ষিণ পাৰত বেলেগ নলবাৰী বেলেগ বৰপেটাত বেলেগ চবতে বেলেগ বেলেগ গতিকে ইয়াৰে গোটেই ভাষাখিনি ক'বলৈ শুদ্ধভাৱে ক'বলৈ এজনেই আছে অসমত তেওঁ হ'ল হিৰণ্য ডেকা তেওঁৰ বাহিৰে শুদ্ধকৈ কোনেও ক'ব নোৱাৰে বিভিন্ন ঠাইৰ ভাষা সি দক্ষিণ পাৰে হওক সি উত্তৰ পাৰে হওক সি যোৰেই নহওক মই ক'বলৈ গ'লে সেইটো সংমিশ্ৰণ হৈ যাব সংমিশ্ৰণ হৈ যাব মই সিমান হেৰি আয়ত্তত মোৰ নাই তেতিয়াহ'লে আপুনি কওকচোন জয়ন্তদা ঊনৈশৰ পৰা আমি প্ৰত্যেকে গোটেই পৃথিৱী অকল অসম বা ভাৰত বুলিয়েই নহয় এক জটিল পৰিস্থিতিৰ মাজেৰে দিন কটাইছো নহয় দুটা বছৰ আমি বন্ধ হৈ আছিলো আঢ়ৈটা বছৰ গতিকে সেই সময়খিনি আপুনি কিদৰে কটাইছিল বা নতুন চিন্তা আপোনাৰ মনলৈ আহিছিল নে মই তাৰমানে মোৰ মায়ে খুব কিতাপ পঢ়িছিলে আৰু খুব বেংগলী কিতাপো পঢ়িছিলে মই সেই তেতিয়া ছিক্স মানৰ পৰাই পঢ়ো গতিকে মই এই গেপ এই হেৰিত কৈছে ভাত পানী ৰান্ধি বাঢ়ি সহায় কৰাৰ লগতে মই খুব কিতাপ পত্ৰ যিমান আছিলে মোৰ পেণ্ডিং আছিলে আকৌ যিখিনি আগতে পঢ়িছিলো চব ৰিভাইজ ৰিভাইজ কৰি মই অকল পঢ়িলো মেলিলো কিবা কিবি লিখিলো আৰু ফাকতে ক'ৰবাত যদি মাতিছে দুই এটাত অভিনয় কৰিলো সেনেকেই কটালো খুব পৰিয়ালৰ লগতে ছোৱালীৰ লগতে তাইক অমুকত লৈ যোৱা টিউচন লৈ যোৱা হেৰি লৈ যোৱা ইত্যাদি ধৰণৰ যিখিনি কাম কাজ এটা গিৰিয়েকৰ থাকে সেইধৰণে থাকিলে নাট্য জগতলৈ হওক বা চিনেমা জগতলৈ হওক কিবা নতুন সৃষ্টিৰ ভাৱ মনলৈ আহিছিল সৃষ্টিৰ ভাৱ থাকে নিশ্চয় এতিয়া অভিনয়তকৈ পৰিচালনা কৰাটোহে মই বেছি আগ্ৰহ হেৰি কৰিছো কিছুমান যুগুতাই থৈছো যদি ঈশ্বৰে কৰে ভাল মানুহ পাওঁ তেতিয়ালৈ নিশ্চয়
ছবিখন ছবিটবি করার ইচ্ছা এটা আছে নিশ্চিতভাবে আর ইচ্ছা করক এইবর সুনকালে আহক যেহেতু আশা আমি প্রত্যেকে করো ন জীবন জন্তদা আর যেটা সেই আশাবর বাস্তবত পরিণত হয় তার মজাটুই বেলেগ আর এনেকা লাগে যে নয় মূর এই কষ্টর জীবনটো সার্থক সার্থক হল কিবা এটা করিলো কিবা এটা করিলো এগৰাকী অভিনেতা হিসাবে আপনি নিশ্চয় পরিচালকর কামও করেছে বিভিন্ন কাম গতি এই অভিজ্ঞতাটা অভিনেতার পর গিয়ে পরিচালনা করা তার মাজত পার্থক্যটো কেনে পার্থক্যটো মানে হয় কি অভিনয় করবলে গেলে মই অকল অভিনয় করেছো হয় মই ডায়লগ কিনে কলো মই কলো পরিচালনা করবলে গেলে গোটেই দিকটো যেতিয়া নিজে চাব লাগা হয় তার একটা মাধুর্যতা বেলেগ তার একটা আনন্দ বেলেগ অভিনয় অভিনেতা হিসাবে আনন্দ বেলেগ এইটো একটা আনন্দ বেলেগ এইটো এনেকুৱা লাগে যেন মই একটা কিবা একটা সৃষ্টি করিলো ভালেই হোক বেয়াই হোক একটা সৃষ্টি করিলো কিছু মানুষের লগত নতুন কথা শিকিলো যেতিয়া মই পরিচালক হিসাবে পরিচালনা করে থাকো তেতিয়া মই সেই মানুষজনের পরও তো শিকিব পাৰো শিকিব পাৰো যে হব এইটো দেখুন এনেকে করব পারি আর একটা কাম মই নকরো সেইটো দুটা একটা করবলগা হয়েছিল পরাপক্ষ নকরো অভিনয় আর ডাইরেকশন মই একেলগে নকরো একেলগে একেলগে নকরো নহয় মানে আসলে নোয়ারো কঠিন হয়ে পড়ে কিছুমান ক্ষেত্রে দুটা কাম কেনে করব তুমি মই ডায়লগ কই আছো অথচ মই ডাইরেক্টর যে লাইট যুবা জ্বলিল না নাই ক্যামেরা তোমার ঠিক আছে তুমি ঠিক আছে নাই দুটা বস্তু একেলগে নয় আর কঠিন হয়ে পড়েও পড়াটা স্বাভাবিক কারণ দুইটা কামে দুইটা ক্ষেত্রে সম্পূর্ণ বেলেগ অভিনয় একটা বেলেগ আর পরিচালনা করাটা একটা বেলেগ বস্তু জয়ন্তদা ইমান ব্যস্ততার মাজত আহি আপনি সময় দিছে সচাকৈ খুব ভাল লাগিছে আমার আর আপনার জীবন সম্পর্কে আমি বহুত কথা জানিলো আজি নতুন কথা এটা জানিলো যে আপনি খেলর লগত জড়িত আছিলে সচাকৈ মই আসলে গম পোৱা নাছিলো তারপর আপনি লাহে লাহে অভিনয় জগতলৈ আহিল আর এই অভিনয় জগতরে আজি আপনি গোটেই অসমবাসীর মাজত এগৰাকী জনপ্রিয় অভিনেতা হিসাবে স্থান পাইছে আর ঈশ্বরের ওচৰত প্রার্থনা জনাইছো এই যে আপনার যাত্রা অবিরতভাবে সদায় চলি থাকক রাইজে আরো আকুয়ালি লোক আপনি সুস্বাস্থ্যে থাকক আর নতুন নতুন কাম করক সে আশা করছো অশেষ ধন্যবাদ আর দূরদর্শনের মানে যে কিন্তু যে এইখানেই প্লেটফর্ম আছে যত আমি বিভিন্ন ধরনের চরিত্র বিভিন্ন ধরনের ডাইরেকশন করেছিল গতি দূরদর্শনের প্রতি মূর যে দায়বদ্ধতা আসে মানে ভাবো যে দায়বদ্ধতা মূর পূরণ হল আর মই ধন্যবাদ জ্ঞাপন করছো তোমালোক সকলকে যে মই এজন সাধারণ নাট্যকর্মী মাতি আনি ইমান ডাঙর সম্মান দিয়ার কারণে সকলরে ভালক ধন্যবাদ অশেষ ধন্যবাদ জয়ন্তদা প্রিয় দর্শক সময় হল আপনার মাজের বিদায় লওয়ার আর মই আশাবাদী নিশ্চয় আজির খণ্ডটি আপনার যথেষ্ট আনন্দ দিছে আর জয়ন্তদার রখাল রখাল কথাবুড়ে আজির অতিথির পরবর্তী খণ্ডত আমি পুনর লগ পাম তার আশারে আজিলে আহিছো নমস্কার।